নমস্কাৰ প্ৰিয় শ্ৰোতা বন্ধু, ভয়েস অফ ৰেডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছো। আৰম্ভ কৰিবলৈ লৈছো পুৱাৰ ৰেঙনি। আজি 2021 চনৰ নৱেম্বৰ মাহৰ 6 তাৰিখ শনিবাৰ, অসমীয়া লেখেৰে 1943 চনৰ কাতি মাহৰ 19 দিন। দিনটো গ্ৰেগৰিয়ান বৰ্ষপঞ্জীৰ অনুসৰি বছৰটো 310 সংখ্যক দিন। বছৰটো শেষ হ'বলৈ আজিৰ দিনটোৰ পৰা মুঠ 55টা দিন বাকী আছে। আজি দিনটোৰ সূৰ্যোদয়ৰ সময় হ'ল পুৱা 5:57 আৰু সূৰ্যাস্তৰ সময় হ'ল আবেলি 5:56। এগৰাকী সফল আৰু এগৰাকী অসফল ব্যক্তিৰ মাজত থকা মূল পাৰ্থক্যটো হ'ল সফল ব্যক্তিগৰাকীয়ে তেওঁৰ কৰা ভুলৰ পৰাই সদায় শিক্ষা লৈ আগবাঢ়ে। এই কথাষাৰ কৈছিল ডেল কাৰ্নেগীয়ে। আজি শিখ ধৰ্মৰ গুৰু নানকৰ আবিৰ্ভাৱ তিথি। প্ৰিয় শ্ৰোতা বন্ধু, আজিৰ দিনটোৰ কেইটিমান উল্লেখযোগ্য ঘটনাৰ বিষয়ে জানো আহক। 1882 খ্ৰীষ্টাব্দৰ আজিৰ দিনটোতে ব্ৰিটিছ বিজ্ঞানী ছাৰ জন উইলিয়াম এলককৰ ইংলেণ্ডৰ মানচেষ্টাৰত জন্ম হৈছিল। এলককে হ'ল বিশ্বৰ প্ৰথমগৰাকী ব্যক্তি যিয়ে বিমানেৰে আটলাণ্টিক মহাসাগৰ অতিক্ৰম কৰিছিল। 1925 চনৰ আজিৰ দিনটোতে মহাত্মা গান্ধীৰ শিষ্য তথা ভাৰতৰ খাদী আন্দোলনৰ সক্ৰিয় কৰ্মী ইংৰাজ মহিলা মীৰাবেন ভাৰতলৈ আহিছিল। 1943 চনৰ আজিৰ দিনটোতে আন্দামান আৰু নিকোবৰ দ্বীপপুঞ্জৰ অধিকাৰ জাপানৰ পৰা আজাদ হিন্দ ফৌজৰ হাতলৈ হস্তান্তৰিত হৈছিল। 1962 চনৰ আজিৰ দিনটোতে ৰাষ্ট্ৰসংঘৰ সাধাৰণ পৰিষদৰ পৰা দক্ষিণ আফ্ৰিকাক বহিষ্কাৰ কৰা হৈছিল। 1985 চনৰ আজিৰ দিনটোতে ভাৰতীয় চলচ্চিত্ৰ জগতৰ শক্তিশালী অভিনেতা সঞ্জীৱ কুমাৰৰ মৃত্যু হৈছিল। অভিনয় জীৱনত 135খন ছবিত অভিনয় কৰি সঞ্জীৱ কুমাৰে চলচ্চিত্ৰ জগতত এক অনন্য অভিলেখ সৃষ্টি কৰি থৈ গৈছে। 2001 চনৰ আজিৰ দিনটোতে অসমীয়া দৈনিক বাতৰি কাকত অসমীয়া খবৰ প্ৰথম প্ৰকাশিত হৈছিল। 1763 চনৰ আজিৰ দিনটোতে নবাব মীৰ কাছিমৰ পৰা ব্ৰিটিছসকলে পাটনা কাঢ়ি লৈছিল। 1760 চনৰ আজিৰ দিনটোতে আব্ৰাহাম লিংকন মাৰ্কিন যুক্তৰাষ্ট্ৰৰ ৰাষ্ট্ৰপতি হিচাপে নিৰ্বাচিত হৈছিল। 1917 চনৰ আজিৰ দিনটোতে লেনিনৰ নেতৃত্বত ৰাছিয়াত সশস্ত্ৰ সংগ্ৰাম আৰম্ভ হৈছিল। 1952 চনৰ আজিৰ দিনটোতে প্ৰশান্ত মহাসাগৰত মাৰ্কিন যুক্তৰাষ্ট্ৰই প্ৰথম হাইড্ৰজেন বোমা বিস্ফোৰণ ঘটাইছিল তথা হাইড্ৰজেন বোমা পৰীক্ষা সম্পন্ন কৰিছিল। প্ৰিয় শ্ৰোতা বন্ধু, এই চেনেলটো ছাবস্ক্ৰাইব, লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। আপোনাৰ আজিৰ দিনটো শুভ হওক, মংগলময় হওক তাৰেই কামনাৰে অনুষ্ঠানৰ পৰা বিদায় লৈছোঁ। ধন্যবাদ।